প্ৰতিবাদ অসমৰ চুকে কোণে পাহাৰে ভৈয়ামে পথাৰে পথাৰটো আজি প্ৰতিবাদ। এয়া খেল হৈ আছে মাঘ বিহু উপলক্ষে ডেকা বুঢ়াৰ প্ৰীতি ফুটবল খেল গোগামুখ মইনাপৰা গাঁৱৰ ডিষ্ট্ৰিক্ট ধেমাজি। আৰু ইয়াতে প্ৰতিবাদো হৈ আছে, মহিলাসকলে প্ৰতিবাদ কৰি আছে, আহৈ আহ ওলাই আহ খেদৈ খেদ বিদেশী খেদ সৰ্বানন্দ হুঁচিয়াৰ নৰেন্দ্ৰ মোদী হুঁচিয়াৰ সৰ্বানন্দ গৌবেগ নৰেন্দ্ৰ মোদী গৌবেগ। গতিকে পথাৰত খেলতো প্ৰতিবাদ হৈছে, গতিকে অসমৰ পৰিস্থিতি ইমান অৱনমিত হৈছে সেয়া সকলোৱে বুজি পাইছে। অসমৰ বানপানীৰ সমস্যা আছে, বিদেশী সমস্যা আছে, গতিকে এইবোৰ সমস্যাৰ উপৰিও এতিয়া বাংলাদেশীয়ে অতিৰিক্ত বোজা অসমত জাপি দিব বিচাৰিছে। অবৈধ বাংলাদেশী, হিন্দু বাংলাদেশী সেইবোৰ ধৰ্মক লৈ ভাগ ভাগ কৰিব বিচৰা হৈছে এই জাতিদ্ৰোহী সৰ্বানন্দ সোণোৱাল চৰকাৰখনে। গতিকে এয়া কোনোজন অসমীয়াই মানি নলয়, কোনেও নিবিচাৰে যে ঘৰতেই অসমতে ভগনীয়া হোৱাটো। ভূপেন দাই কৈ গৈছে যে অসমীয়াই যদি নিচিঞৰে অসমীয়াই যদি আন্দোলন নকৰে তেনেহ'লে অসমতে ভগনীয়া হ'ব, গতিকে সেই দিন সমাগত। খেলো হৈ আছে, প্ৰতিবাদো হৈ আছে, গতিকে বৰ পৰিতাপৰ কথা য'ত খেলেৰে ঐক্যতাৰ এটা চিহ্ন বুলি ধৰা হয় তো সেই খেলতো আজি প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। গতিকে এয়া ধেমাজি ডিষ্ট্ৰিক্টৰ গোগামুখ অঞ্চলৰ মইনাপৰা গাঁৱৰ আমাৰ ডেকা আৰু বুঢ়াসকলৰ প্ৰীতি ফুটবল খেল। আৰু আজি আমি পুৱা মেজিত আমাৰ নাগৰিকত্ব সংশোধনী আইন 2019ৰ এটা প্ৰতিলিপি আমি দাহ কৰিছোঁ। সেইখন অসমীয়াই কোনো কাৰণত নামানে আৰু সেইখন বলপূৰ্বকভাৱে ভাৰত চৰকাৰে গৃহীত কৰাইছে, অধিসূচনা জাৰি কৰিছে, কিন্তু তাৰপিছতো অসমত নিৰন্তৰে আন্দোলন হৈ আছে। কিন্তু এই আন্দোলনক মুখীমূৰ কৰিবৰ কাৰণে অখিল গগৈ বা অন্য যিসকল জাতিৰ হকে মাত মাতি আহিছে তেওঁলোকক কাৰাগাৰত বন্দী কৰি পিনে অসমীয়া মুখৰ মাত বন্ধ কৰিব চেষ্টা কৰিছে, কিন্তু সেইটো কোনো কালে সেইটো মানি নলয় অসমীয়াই। কাৰণ 17 বাৰকৈ অসম আক্ৰমণ কৰা মোগলক অসমীয়াই খেদি পঠিয়াইছিল, গতিকে এয়া কোনো ডাঙৰ কথা নহয় যে বদনৰূপী কিছুমান নপুংসকে অসমত বিষবাস্ত বিয়পাব চাইছে। তো সিহঁতৰ পলিটিকেল এজেণ্ডাক লৈ নিজৰ পলিটিকেল গাদী সুৰক্ষিত কৰিবৰ কাৰণে অবৈধ বাংলাদেশীক অসম চুক্তিত নচ্ছাদ কৰি ইয়ালৈ অতিৰিক্ত বাংলাদেশী আনিব বিচাৰিছে, যিটো অসমে কোনো কাৰণত মানি নলয়। গতিকে আমি আজি এই পথাৰৰ পৰা সকীয়াই দিছোঁ, চৰকাৰে বুজি উঠক, নহ'লে আগন্তুক দিনত অধিক ভয়ংকৰ পৰিণতিৰ বাবে সন্মুখীন হ'ব লাগিব। কাৰণ এতিয়াও আমাৰ গাত আহোমৰ তেজ, লাচিতৰ তেজ পিৰপিৰাই আছে, গতিকে আমাৰ এটাই পণ, তৰিলে দেশ মৰিলে স্বৰ্গ। ধন্যবাদ, জয় অসম। বুঢ়াবিলাকৰ ভিতৰত তেখেত এটা গল আহি হঠাৎ আহি দি দিলে, গতিকে আনবিলাক খেল চন্দ্ৰফুকন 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 ওহ হুসিয়ার হুসিয়ার আউলিয়া তো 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 আউলিয়া
পথাৰত আন্দোলন পথাৰৰ পৰা এই প্ৰীতি খেল হৈ আছে। গোগামুখ মইনাপৰা গাঁৱৰ ডেকা আৰু গাভৰুৰ ডেকা আৰু বুঢ়া চৰি ডেকা আৰু বুঢ়াৰ মাজত এই প্ৰীতি খেলৰ মাজতো ৰাইজে আন্দোলন কৰিছে যে আমাক কা নালাগে। এই কা বিৰোধী আন্দোলন বিদেশীক অনা যি পলিচি কৰিছে, আমাৰ আইন বনাইছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট 2019 নাগৰিকত্ব সংশোধনী আইন, গতিকে সেইখন আমি তীব্ৰ বিৰোধিতা কৰিছে আমাৰ ৰাইজে। গতিকে পথাৰতো সেই আন্দোলন দেখিবলৈ পোৱা গৈছে, তীব্ৰ আন্দোলন। এয়া খেল হৈ আছে, খেলৰ মাজতো আন্দোলন। কামি নামানো, কামি নামানো, দিল্লী দিসপুর হুঁশিয়ার, সর্বানন্দ গো ব্যাক, হিমন্ত বিশ্ব গো ব্যাক, নরেন্দ্র মোদী গো ব্যাক, বিদেশী পূজা আমি নল। বিজেপি গো ব্যাক, আরএসএস গো ব্যাক, আহোয়া খেদাই খেদ, জয় অসম, জয় অসম, জয় অসম। উপলক্ষে আজি আমাৰ দুই নাম মইনাপুৰৰ মহিলা আৰু জীয়ৰীসকলৰ মাজত ৰচিতনা প্ৰতিযোগিতা আৰম্ভ হৈছে। এইটো আমাৰ এই গাঁওখনৰ প্ৰথম প্ৰতিযোগিতা, গতিকে আমি আশা ৰাখিছো সুন্দৰভাৱে অনুষ্ঠিত হ'ব আৰু এই পুৰস্কাৰখন এই খেলখনৰ এই প্ৰতিযোগিতাখন পুৰস্কাৰ হ'ব দুটা মতা হাঁহ। সেইসকলে দুটা মতা হাঁহ পাব লাগিব আৰু যিসকলে হাৰে সেইসকলে মতা হাঁহটো দিব। যদি প্ৰয়োজন হয় ল'ৰা বিচাৰে মৰম কৰে ঠাই এটা দিব পাৰে। গতিকে আমাৰ দুই নাম মইনা পৰা আজি এখন প্ৰথম খেল, আমি এইদৰে সকলোৱে মিলা প্ৰীতিৰে আমাৰ ভোগালী উৎসৱ সকলোৱে মৰম চেনে প্ৰথমবাৰত বোৱাৰীসকল জিকিছিল আৰু এতিয়া ছোৱালীসকল জিকিল। ৰচেতনা প্ৰতিযোগিতা প্ৰথমতে হ'ল ফুটবল খেল আৰু এতিয়া ৰচেতনা প্ৰতিযোগিতা।
ডেকা আর বুড়াসকলের মাজত ফুটবল খেল হয়েছিল, প্রীতি ফুটবল খেল, আর এটা অনুষ্ঠিত হয়েছে জিয়রী আর বুয়ারীর মাজত রচেতনা প্রতিযোগিতা। এইটো ফাইনেল ভাই, তিনিবাৰ হ'ল এইটো ফাইনেল, কোৱাৰ্টাৰ ফাইনেল, সেমি ফাইনেল, এইটো ফাইনেল। গুৱাহীপুর জিকিলে, গুৱাহীপুর জয়ী হয়েছে, গুৱাহীপুর জয়ী হয়েছে। মই ভিডিও রেকর্ডিং কৰি আছো, এয়া খেলো হৈছিল, প্রতিবাদও হৈছিল, কা বিরোধী প্রতিবাদ, নাগরিকত্ব সংশোধনী আইনের প্রতিবাদ।